উন্নয়ন আৰু বিকাশৰ বাৰ্তালৈ বি টি আৰ দখল কৰিছিল প্ৰমোদ বড়োৱে আৰু আজিৰ পৰা প্ৰায় তিনি বছৰ আগতে এইটো কালভাৰ এই স্থানত ভাগি বানপানীত ভাগি পৰিছিল আৰু সেই কালভাৰটো ভাঙি পৰাৰ পিছত আজিলৈকে এই স্থানত যাতায়তৰ কোনো সু ব্যৱস্থা নহ'ল য'ত নেকি প্ৰমোদ বড়োৱে উন্নয়ন আৰু বিকাশ আৰু বিকাশ বিকাশৰ কথা কৈ থাকে এয়ে হৈছে বি টি চিৰ বিকাশ আৰু উন্নয়ন য'ত নেকি যাতায়ত কৰিবলৈ মানুহৰ এখন দলং নাই আনকি যিখন কাঠৰ দলং নিৰ্মাণ কৰি দিছিলে সেই কাঠৰ দলংখনৰ কি অৱস্থা মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে এই হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত য'ত নেকি কাঠৰ দলংখনত মানুহ যাতায়ত কৰিবলৈ এতিয়া নোৱাৰে যাৰ ফলত দহ পোন্ধৰ কিলোমিটাৰ দূৰেৰে মানুহবিলাক ঘূৰি আহিব লাগে মোৰ লগত স্থানীয় কিছু লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব বি টি চিত বিকাশ আৰু উন্নয়ন কিমান দেখিছে দাদা বি টি চিত বিকাশ বুলি ক'লে আমি ফৰেনৰ লগত মিলাব লগা হৈছে এতিয়া কাৰণ ফৰেনত আপোনাৰ যিখিনি চিষ্টেমত চলি আছে যেনেকুৱা আমাৰ চিপেটো কৈছিলে আমাক ছুইজাৰলেণ্ড বনাই দিব তো মোৰ এনেকুৱা লাগিছে ছুইজাৰলেণ্ডেই বনিছে কাৰণ ইমান সৰু সৰু গাঁতা দলঙত ইমান ধুনীয়া ইমান ধুনীয়া মানে দলং চাগে মোৰ লাইফত এই কলাইগাঁও বা ওদালগুৰি অঞ্চলতে মই দেখা পাইছোঁ কাৰণ ময়ো বহুত বাহিৰত ঘূৰা মানুহ হয় ত' বাহিৰত দেখা পাওঁ উন্নতি কেনেকুৱা হয় চ' তাৰ মানে তুলনাত আমাৰ উন্নতি এই ভাঙা এখন কেনেকৈ পৰি আছে দেখাই পাইছে যে জেগাত মানে এটা নহয় দুটা নহয় আজিলৈ মিনিমাম দহ বাৰটা এক্সিডেণ্ট মানে ঘটিছে তাতে এজনৰ মৃত্যুও হৈছে এইবোৰ কথা আমি মানে আগতো নিউজ চেনেল আহিছিল সিহঁতসকলকো মানে জনাইছিলোঁ যাতে আমাৰ চৰকাৰৰ কাণত যায় কিন্তু মানে চৰকাৰৰ কাণত আমাৰ কথা নাযায় আমাৰ কথা এইকাৰণে নাযায় কাৰণ কি ইলেকশ্যনৰ পিছত মানে আমি ক'ৰ মানুহ কি মানুহ সেইবোৰ কথা একচুৱেলি ডাঙৰ মানুহৰ মেটাৰটো সিহঁতে মানে পাহৰিয়ে যায় যে কি কি আছে নাচে চাই লাভ নাই কাৰণ জিকি গৈছোঁ ৰাজা হৈ গৈছোঁ চ' সেই মানে ৰাজাৰ কথাই আৰু ৰাজাৰ প্ৰজাসকলে কি ধৰে থাকে সিহঁতৰ দেখাৰ মানে দৰকাৰ নাই কাৰণ জানে পাঁচ বছৰ পিছত চাগে পাম বা নাপাবও পাৰোঁ আৰু যদি নাপাওঁ তেতিয়াহ'লে দলংটোত যাই কিনে অলপ লেপ মাৰি দিম অলপ ভাল হ'ব আকৌ ইলেকশ্যন জিকাৰ পিছত সেই দলংখন ভাঙি পৰক মোৰ দেখা দৰকাৰ নাই এনেকুৱা কেছ হৈছে দাদা ইয়াক মানে আমি ব্যক্ত কৰিব নোৱাৰোঁ আমি আমাৰ ল'ৰা ছোৱালী ষ্টুডেণ্টকেইটাই কেনেকুৱাকৈ মানে চলি আছে যিহেতু এইটো মেইন ৰোড হয় ওদালগুৰি যোৱা ওদালগুৰিৰ ফালৰ পৰা ডাইৰেক্টলি আমাৰ ভূটান অৰুণাচলৰ ৰ'দ হয় গাড়ী চলিছিল ওদালগুৰিৰ পৰা ডাইৰেক্ট আমি গাড়ীত যাব লগা হৈছিল আজি কলাইগাঁৱত যাই কিনে আমি গুৱাহাটীত গাড়ীত উঠিব লগা হৈছে যদি আমি গুৱাহাটীত যাওঁ বা ক'ৰবাত যাওঁ তেতিয়াহ'লে কলাইগাঁৱৰ পৰা উঠিব লগা হৈছে বা টংলাৰ পৰা উঠিব লগা হৈছে চ' আমি ইয়াৰ পৰা কলাইগাঁও নহ'লে সোতৰ কিলোমিটাৰ দূৰত যাই উঠিব লগা হৈছিল যিহেতু আমাৰ ছিষ্টেমত আগত দলংখন ভাল থাকোঁতে আমি ডাইৰেক্টলি মানে সুযোগটো সুবিধাটো পাইছিলোঁ গতিকে মানে চৰকাৰে না আমাৰ ষ্টুডেণ্টৰ প্ৰতি কেয়াৰ কৰিছে যে সিহঁতে কেনেকৈ যাব কাৰণ ষ্টুডেণ্ট হ'ল বাচ্ছা মানুহ আমাৰ মানে উঠি অহা ভৱিষ্যত গতিকে ষ্টুডেণ্টত মানে সিহঁত সিহঁতে এইটোৱেই কেয়াৰ কৰিছে যে সিহঁতে পঢ়া শুনা কৰি ডাঙৰ হ'লেতো আমাৰেই বিপদ হ'ব পাৰে সেইকাৰণে এই যাবই নালাগে যায় স্কুলত ভাঙা দলং মানে তহঁতে কিমান আৰু ঘূৰি যাবি নোযোৱাত বেটাৰ হ'ব সেই পথটোৰে অৰুণাচল যাব পাৰি ভূটান যাব পাৰি তাৰপিছতো কিন্তু যি ভূটানৰ গাড়ী চলিছিলে অৰুণাচলৰ গাড়ী চলিছিলে তাৰপিছত কিন্তু এই পথটোৰ এই অৱস্থাৰ পৰা গাড়ী সম্পূৰ্ণ বন্ধ হৈ গ'ল তাৰপিছতো গুৰুত্ব নিদিয়ে তাৰপিছতো গুৰুত্ব নাই কাৰণ গুৰুত্ব থাকিলে ভাল থাকিলে হয় এইটো দেখা দেখি কথা দাদা এক বছৰ নহয় দুই বছৰ নহয় আজি পাঁচ ছয় সাত বছৰ হৈ গ'ল ৰাণিং তেনেকুৱা অৱস্থা পৰি আছে এই দলংখনত এতিয়াতো আপুনি তথাপি এই দলংখনৰ ওপৰ দি যাব যাব পৰা হৈছে যেতিয়া অলপ পানীটো শুকান থাকে তেতিয়া পথাৰৰ মাজেদি গাড়ী যায় তো এই অৱস্থাত মানে মোৰ আৰু ক'ব লগা নাই কাৰণ আমাৰ কথা নাযায় চৰকাৰলৈ যিমানেই নকয় আমাৰ কথা চৰকাৰলৈকে নাযায় সিহঁতৰ খালী প্ৰতিশ্ৰুতিখিনি আমি পাওঁ যে কৰিম তোমালোকৰ কাৰণে ইমান ডাঙৰ কৰি ইমান ভাল কৰি মিটিং হয় আহিলে কলাইগাঁও আপোনাৰ ডাঙৰ এটা ফিল্ড আছে তাতে মিটিং হয় সিহঁতে আহি কেতিয়াবা খোজকাঢ়ি এইটো ৰাস্তা দি যাওক তেতিয়াহ'লে গম পাব মানুহৰ কি পৰিস্থিতি হয় এটা কথা ক'ব লাগিব যে মানুহৰ কিবা আৰু এগৰাকী আছে কেনেকুৱা উন্নয়ন আৰু বিকাশ কেনেকুৱা দেখিছে মই পথাৰচাৰীয়ে এগৰাকী আছে তেওঁৰ পৰা মই জানিব বিচাৰিম কেনেকুৱা দলংখন কেনেকুৱা উন্নয়ন কেনেকুৱা হৈছে কেনেকুৱা দেখিছে দলংখন মানে আজি আমি প্ৰায় মোৰ ঘৰ পাথৰি ক্ষেত্ৰত মই ইয়ালৈ প্ৰায় বছৰত আঠ দহ বাৰমান আহোঁ এই এই দলংখনৰ অৱস্থাটো আজিলৈকে এনেকুৱাই দেখা পালোঁ মানে জৰাজীৰ্ণ মানে এইটো ওদালগুৰি হুৰিচিঙা বা কলাইগাঁও মঙ্গলদৈ মেইন একমাত্ৰ পথ এই পথটোৰ মানে দুৰ্যোগ ব্যৱস্থাটো দেখা পায় সঁচাকৈ বৰ দুখ লাগিছে আৰু বৰ্তমান যুগত ইমান যে উন্নয়ন আৰু বিকাশৰ কথা কৈ থাকে এই দলংখনে বিকাশ সূচাইছেনে উন্নয়ন বুলি চাইছে বিকাশো সূচোৱা নাই উন্নয়নো সূচোৱা নাই নিম্নগামী মানে নিম্ন স্তৰ হৈ গৈছে অকণমান নহয় আৰু এনেকুৱা হ'লে মানে আমি উন্নত দেশৰ বুলি বা হেৰি কৰি লাভ নাই আৰু লাভ নাই লাভ নাই মানুহটো ঢুকাইছে বহুত বাইকো মানে হেৰি হৈছে বহুত মানে হেৰি হৈছে জৰাজীৰ্ণ অৱস্থাত বহুত মানে সংঘাত হৈ গৈছে ইয়াতে নাই নাই চৰকাৰে এতিয়া গুৰুত্ব দিয়া বুলি গম নাপাওঁ আৰু পালেতো কৰি ক'লে হয় আৰু এনেকুৱা এটা পথত যদি আজিৰ তাৰিখলৈকে এনেকুৱা এটা অৱস্থা হয় তেতিয়াহ'লে চৰকাৰ থকাতকৈ নথকাই ভাল হয় আৰু কিছু লোক আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কি ক'ব বিকাশ উন্নয়ন কেনেকুৱা প্ৰথমে নিউজ অসমক মই আপোনালোকে এই মানে দলংখনৰ কাৰণে সম্প্ৰচাৰ কৰাৰ কাৰণে আপোনালোকক মই ধন্যবাদ জনাইছোঁ আপোনালোকে প্ৰথম নহয় কেইবাৰমানেই এই দলংখনৰ বিষয়ে প্ৰচাৰ কৰিছে উন্নয়ন বুলি কোৱাৰ লগে লগে আমাৰ যিটো নেকি প্ৰমোদ বড়ো চৰকাৰ তেওঁ যিটো মানে বি টি এ ডিত বি টি আৰত যিটো প্ৰতিশ্ৰুতি দিছিল আমাৰ এইখিনিত সেনেকুৱা কোনো কাম আমি দেখা পোৱা নাই আজি চাৰি বছৰে পাৰ হ'ব ইলেকশ্যন আহি আছে আমি তেওঁৰ কিছুমান কথাগিলা মানে আমাৰ মনত আছে যে তেওঁ কৈছিল যে বি টি আৰত আমি আপোনালোকে বি টি আৰৰ মানুহখিনি ছুইজাৰলেণ্ড যাব নালাগে সেইটো আপোনালোকেও জানে অঁ ছুইজাৰলেণ্ড ইয়াতে আপোনালোকে ঘৰত বহি দেখা পাব তো আমি তিনি বছৰৰ মানে এইটো এটা ছুইজাৰলেণ্ডৰ মানে এটা নমুনা আৰু আমাৰ কলাগৰ পৰা ওদালগুৰি ভৈৰৱকুণ্ড ভূটান অৰুণাচল এটা ডিষ্ট্ৰিকৰ মেইন ৰাস্তা মাজত বিচ্ছিন্ন হৈ আছে আৰু বেলেগ ফালে নাই আমাৰ ফালে ইয়াতে মোটামুটি পোন্ধৰ বিছটা বাছ চলাচল কৰিছিল আৰু মই বিশেষকৈ এটাই ক'ম যে স্কুলৰ ষ্টুডেণ্টগিলা যি দুৰৱস্থাত যাই থাকে এইটো আপোনালোকেও মানে এই সময়ত দেখা পালে আপোনালোকৰ বুকু কান্দিব যে কেতিয়া ইয়াতে মোটামুটি পঞ্চাছ ষাঠি ফুট দহ ইয়াতে এটা বাচ্ছা যদি হঠাৎ পৰি যায় কোনোবাই যি সাহস কৰি এই বাচ্ছাটোক উঠাব যাব সেইটোও নোৱাৰিব মই এটাই অনুৰোধ কৰিম আপোনালোকৰ মাধ্যমেদি যে বিভাগীয় কৰ্তৃপক্ষই ইমান ইমিডিয়েটলি এই দলংখন মেৰামতি বা আমাৰ ছাইডেদি জাগা আছে মানে গাড়ী চলাচল কৰাৰ কাৰণে জেগা আছে তেওঁলোকে যাতে বনাই দিয়ে আৰু এইখিনিয়ে মোৰ ক'বলগীয়া তেনেকুৱা হয় এই হৈছে উন্নয়ন আৰু বিকাশ এই পথটি হৈছে ওদালগুৰিৰ পৰা যি ভৈৰৱ কুণ্ড হৈ যি ভূটান যাব পাৰি অৰুণাচল যাব পাৰি এইটো এটা পথ আৰু এই পথৰ দলংখনৰ এই দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰেই আচলতে উন্নয়ন আৰু বিকাশৰ বাৰ্তালৈ প্ৰমোদ বড়ো চৰকাৰ কৰিলে এম এল এ আহিল এম পি আহিল ই এম হ'ল তাৰপিছতো কিন্তু এই অঞ্চলৰ সমস্যা আজিলৈ সমাধান নহ'ল যাৰ ফলত এই অঞ্চলৰ ৰাইজে অতিষ্ঠ হ'ব লগা হৈছে যিসকল পথাচাৰী আছে স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে আচলতে এইদৰে আচলতে জীৱনৰ জীৱন মৰণৰ যুঁজ দি আচলতে এইদৰে যাতায়াত কৰিব লগা হৈছে যিহেতু এই পথৰ বিকল্প কোনো পথ নাই যি আছে এই স্থানে যি বাছ পাৰ হৈছিলে এই আছে ভূটানলৈ গাড়ী গৈছিলে অৰুণাচললৈ গাড়ী গৈছিলে সেই গাড়ীসমূহ এতিয়া প্ৰায় ত্ৰিছ চল্লিছ কিলোমিটাৰ দূৰেৰে ঘূৰি যাব লগা হৈছে যিহেতু মুখ্য এইটো ওদালগুৰিৰ পৰা কলাইগাঁওলৈ অহা সংযোগী এইটো পথ আছিলে এই পথৰ দলংখন ভাঙি যোৱাৰ পিছত তিনি বছৰ ধৰি এইদৰে আচলতে যান তনাত ভুগি থাকিব লগা হৈছে এই অঞ্চলৰ ৰাইজ